নমস্কাৰ বন্ধুসকল, কি হয়, কোনো এবাৰ আপোনালোকক স্পৰ্ট এপ চেনেলতে স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকক এটা বেয়া হ'ব, পানা যে এটি ষ্টে বেচক নৰ্থ ৰিলিজ কৰি দিলে, কিয় নৰ্থ ইষ্টৰ হেড কোচ ৰবাৰ্ট জানি ট্ৰেডিশ্যনৰ নিচিনা ভাল প্লেয়াৰ এজনক ৰিলিজ কৰিলে, যিয়ে আই এছ এল ছিক্সত বহুত ভাল প্ৰদৰ্শন দেখুৱাৰ লগতে দুটাকৈ গ'ল দিবলৈ সক্ষম হৈছে। আৰু কি পানা যে এটি ষ্ট্ৰেডিছক ৰিলিজ কৰি নৰ্থ ইষ্টে নিকো ভেলোছক চাইন কৰিব নেকি, এই সকলোবোৰে ভিডিঅ'টোত চমুকৈ আলোচনা কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ট্ৰেডিছক ৰিলিজ কৰাৰ প্ৰথম কাৰণ হ'ল প্লেয়িং পজিশ্যন। ট্ৰেডিছৰ প্লেয়িং পজিশ্যন চালে তেওঁ লেফ্ট উইংগত খেলে আৰু লেফ্ট উইং পজিশ্যনত হেট্ৰিকৰ গেলিক আৰু মাৰ্টিন চাবাছৰ লগতে দুই তিনিজন ভাৰতীয় খেলুৱৈ লেফ্ট উইংগত খেলা খেলিব পাৰে। তো এটা পজিশ্যনৰ কাৰণে ইমান কেইজন প্লেয়াৰ থাকিলে এজন নহয় এজনটো ৰিলিজ হ'বই লাগিব। আৰু দ্বিতীয় কাৰণটো হ'ল এজন ভাল ষ্ট্ৰাইকাৰ জৰুৰী। নৰ্থ ইষ্ট ইউনাইটেড এফচিৰ ফৰৱাৰ্ড প্লেয়াৰ আছামা জেনো ইঞ্জুৰ হ'লে ফৰৱাৰ্ড ডিপাৰ্টমেণ্ট একদম কমজোৰ হয়, যিটো আমি ইতিমধ্যে দেখা পাই আছোঁ। সেইবাবে নৰ্থ ইষ্টৰ হেড কোচ জগত জানিয়ে ট্ৰেডিছক ৰিলিজ কৰি এজন বিদেশী ফৰৱাৰ্ড প্লেয়াৰ চাইন কৰিব বিচাৰে। বন্ধুসকল, ট্ৰেডিছক ৰিলিজ কৰাৰ আৰু এটা কাৰণ হ'ল বিদেশী প্লেয়াৰৰ ডিছএডভেণ্টেজ। এইটো অৰ্থাৎ আপোনালোক সকলোৱে জানে যে এখন মেচত কেৱল পাঁচজনে বিদেশী প্লেয়াৰ খেলিব পাৰে, যাৰ কাৰণে আই এছ এল ফাইভত চাৰিটা গ'ল কৰা গেলিগৰ নিচিনা প্লেয়াৰো ষ্টাৰ্টিং ইলেভেনত খেলিব নোৱাৰে। বন্ধুসকল, আপোনালোকে কওকচোন, এটা পজিশ্যনৰ তিনিজন প্লেয়াৰ ট্ৰেডিছ চাৰ্ভিচ গেলিব, এই তিনিজনক ষ্টাৰ্টিং ইলেভেনৰ পৰা খেলিব দিলে কি ফাইদা হ'ব? আৰু আছামা জেনক বাহিৰ কৰিব নোৱাৰে, আৰু আছামা জেনৰ লগতে এই তিনিজন একেলগে ষ্টাৰ্টিং ইলেভেনত আহে তেতিয়া ডিফেন্সত এজন বিদেশী প্লেয়াৰো খেলিব দিব পাৰিব, যাৰ কাৰণে মিষ্টাৰ কুমাৰ চেকি অন্যথা কাই হেৰিংছ এই দুইজনৰ ভিতৰত এজনক বাহিৰ কৰিব লগা হয়, যাৰ বাবে নৰ্থ ইষ্টৰ ডিফেন্স লাইন বহুত কমজোৰ হৈ পৰে, যিটো আমি ইতিমধ্যে দেখি আহিছোঁ। বন্ধুসকল, এইকেইটা কাৰণ আছে নৰ্থ ইষ্টে পানাজী এটি ষ্ট্ৰাইডিছক ৰিলিজ কৰিব বাধ্য হৈছে। আপোনালোকৰ মতে পানাজী এটি ষ্ট্ৰাইডিছক ৰিলিজ কৰাত নৰ্থ ইষ্টৰ কিন্তু আগতকৈ কেনেকুৱা হ'ব তলত কমেণ্ট কৰি জনাওকচোন। বন্ধুসকল, এইবাৰ আমি কথা পাতিম নিকো ভেলোছৰ বিষয়ে। বন্ধুসকল, বহুত ৱেবছাইট বা ইউটিউব ভিডিঅ'ত দেখা পোৱা গৈছে যে নৰ্থ ইষ্টে পানাজী এটি ষ্ট্ৰাইডিছক ৰিলিজ কৰি নিকো ভেলোছক চাইন কৰিব। বন্ধুসকল, আপোনালোকক জনাই দিওঁ যে নিকো ভেলোছ নৰ্থ ইষ্টৰ টিমটো 2020 অহাৰ চান্স 99.9% নাই, কাৰণ নিকো ভেলোছ বৰ্তমান সময়ত মালয়েছিয়ান লীগৰ ফিল্ড ইউনাইটেড ক্লাব এটাৰ লগত জড়িত হৈ আছে। বন্ধুসকল, এতিয়া চাবলগীয়া কথা হ'ব যে নৰ্থ ইষ্ট ইউনাইটেড এফচিয়ে পানাজী এটি ষ্ট্ৰাইডিছক ৰিলিজ কৰাৰ পিছত কোনজন বিদেশী প্লেয়াৰক চাইন কৰে। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰক, লগতে আচলতে নতুন নতুন আপডেট পাবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। থেংকছ ফৰ ৱাচিং। সম্পূৰ্ণ ভিডিঅ' চোৱাৰ বাবে লগ পাম নতুন ভিডিঅ'লৈকে। জয় অসম।